মই এতিয়া 2 বছৰৰ পৰা ড্ৰেগনত নিয়োজিত হৈ আছোঁ। এই খেতি কৰি মই যথেষ্ট লাভান্বিত হৈছোঁ। যোৱা বছৰ মই 1.5 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ। এতিয়া সেই পইচাইদি মই আকৌ 1 বিঘা এইবছৰ এক্সটেনশ্যন কৰিবলৈ মানে সক্ষম হৈছোঁ। এতিয়া মোৰ এতিয়া 2 বিঘা মাটিত মই এতিয়া ড্ৰেগন মোৰ খেতি আছে। তো 1/2 বিঘা মাটিত মই ড্ৰেগন বিক্ৰী কৰি বছৰত মই কমেও 1.5 লাখৰ পৰা 2 লাখ টকা মোৰ ইনকাম হৈ আছে। বৰ্তমানো আপোনালোকে দেখিছে এবাৰ আৰু যথেষ্ট ফল ধৰিছে। গতিকে ইয়াক যিটো তাপমান আমাৰ অসমৰ যিটো ক্লাইমেট, এইটো ক্লাইমেটত এই ফল যথেষ্ট মানে ভাল। এই যিটো ভেৰাইটি মই ইয়াত লগাইছোঁ, এইটো ভেৰাইটি হ'ল আপোনাৰ চি ভেৰাইটি, যিটো ভেৰাইটি এতিয়া বৰ্তমান বজাৰত ডিমাণ্ড, ইয়াৰ ডিমাণ্ড চাহিদা আছে। গতিকে এই ভেৰাইটিয়ে যি ব্যক্তিয়ে এবাৰ খায়, সেই ব্যক্তিয়ে নিশ্চয় মানে নেক্সট বাৰ সি বিচাৰিব। ইয়াৰ উপকাৰিতাৰ বিষয়ে আপোনালোকে নিশ্চয় জানে, গুগলত চাৰ্চ কৰিলে ইয়াৰ উপকাৰিতাৰ বিষয়ে স্পষ্ট হয়। হ'লেও ইয়াৰ এণ্টি অক্সিডেণ্ট আৰু আপোনাৰ যিটো হাৰ্টৰ বিভিন্ন হাৰ্টৰ পেচেণ্টবিলাকে মোৰ ইয়াৰ পৰা বিচাৰে। আৰু বাকী আপোনাৰ আৰু যথেষ্ট ইয়াত হেৰি আছে, গুণাগুণ আছে। আপুনি বাহিৰলৈ নগৈ ইয়াতে কিবা এটা কৰাৰ চেষ্টা যি চলাইছে, হয় আজি দেখিছোঁ বা আমাৰ অসমৰ যথেষ্ট নিবনুৱা ল'ৰাবিলাক বাহিৰত গৈ পেলাই চাকৰি বিচাৰে। কিন্তু মই ভাবোঁ আমাৰ অসমতে যথেষ্ট সুবিধা আছে, মাটি যথেষ্ট এনেচন কৰি আছে মাটিবিলাক। সেই মাটিত আমি ড্ৰেগন খেতি কৰি যথেষ্ট লাভান্বিত হ'ব পাৰিম। কিন্তু মই সেইটোকে কওঁ যে আমাৰ অসমতে থাকি খেতি কৰোঁ, চবেই এই ধৰণৰ খেতি যোগেদি আমি হেৰি কৰিব পাৰিম, নিজে স্বাৱলম্বী হ'ব পাৰিম। তো মোৰ ক'বলৈ এইটোৱে। কিমানমান এতিয়ালৈকে বেচিলে? আজিৰ পৰা মই ষ্টাৰ্টিং হ'ল, আজি মই 25 কেজিৰ পৰা আৰম্ভ কৰিছোঁ। গতিকে মই এই ফাৰ্ষ্ট ৰাউণ্ডত মোৰ ইয়াত 3 কুইণ্টেল মই আশা কৰিছোঁ। ই 6-7 ৰাউণ্ডলৈকে আমি ইয়াক ছিঙিব পাৰিম। কেনেকৈ কেজি বেচিম? কেজি আমাৰ যোৱা বছৰতকৈ এইবছৰ অলপ মাৰ্কেটটো ডাউন, গতিকে হ'লেও 200 টকা আমি পাইকাৰী হিচাপত আমি বাৰীৰ পৰা বিক্ৰী কৰিব পাৰিম বা লৈ আছে বেপাৰীবিলাকে। আগন্তুক দিনত কি পৰিকল্পনা কৰিছে? আগন্তুক দিনত মোৰ এইটোৱে হ'ল, এতিয়া 2 বিঘা আছে। অহা বছৰ মই আৰু 1 বিঘাৰ জৰিয়তে মই 3 বিঘাত সম্পূৰ্ণ লগাবলৈ ইচ্ছা কৰিছোঁ। গতিকে ভৱিষ্যতে মই এই ড্ৰেগনৰ খেতিৰ জৰিয়তে এই ড্ৰেগনৰ খেতিৰ মাধ্যমেৰে মোৰ মানে ভৱিষ্যত গঢ় দিম বুলিয়ে ভাবিছোঁ। কোনোবা প্ৰশিক্ষণ বা তেনেকুৱা ধৰণৰ? হয়, কোনোবাই জানিব বিচাৰে নিশ্চয় ইয়াত আহিব পাৰে। মই তেখেতসকলক নিশ্চয় সহায় কৰিম। এই খেতিৰ বিষয়ে অলপ জানি শুনিহে লগাব লাগে। গতিকে তেওঁলোকে যেনেধৰণে বিচাৰে মই তেনেধৰণে তেওঁলোকক মই শিকাব পাৰিম। গতিকে পুলি প্ৰয়োজন হ'লে পুলি আমাৰ ইয়াত যথেষ্ট মই দিব পাৰিম। এতিয়া যোৱাবাৰ মই 2000 পুলি ৰাখিছিলোঁ, 500 পুলি মই দিলোঁ, 1500 পুলি মই নিজে লগালোঁ। তো ডিমাণ্ড আহিলে মই পুলিও ছাপ্লাই কৰিব পাৰিম। গতিকে সেইটোৱে। ধন্যবাদ।